ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান ডেষ্টিনেশ্যন ৱেডিঙৰ পিছত সুমিৰ এতিয়া ডেষ্টিনেশ্যন আৰক্ষী থানা থানাত এণ্ট্ৰি হোৱাৰ আগতে মিডিয়াত এণ্ট্ৰি লৈ ক'লে মই পলাই থকা নাই লুকাইহে আছিলোঁ পলাই ক'তো থকা নাই লুকাই আছিলোঁ অকণমান পলাই ক'তো থকা নাই লুকাই আছিলোঁ অকণমান মই পৰা নাছিলোঁ সহ্য কৰিবলৈ ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকে কৈ আছে বেয়াও নালাগে ভয়ো নালাগে লাজো নালাগে কি নাই কোৱা চব ক'লে আৰু এতিয়া বেলেগ নতুন একো হোৱা নাই এই মন্তব্যৰ পিছতে সামাজিক মাধ্যমত কত যে কি টিপ্পনী কটাক্ষ ঠাট্টা উপলুঙা ভৰা ৰসাল কথাৰে উপচি গৈছে সামাজিক মাধ্যমৰ পৃষ্ঠা কোনোবাই কৈছে মই মাছ খোৱা নাই যি যিহে খাইছো তাকে অনুকৰণ কৰি আন কোনোবাই কোনোবাই কৈছে মই চিকেন খোৱা নাই ব্ৰইলাৰহে খাইছো মই মাংস খোৱা নাই জুলহে খাইছো মই নিৰামিষে মাথুন চিকেনহে খাওঁ আগতে নাচেৰে ৰীল বনাই মনোৰঞ্জন যোগাইছিল সুমিয়ে এতিয়া কথাৰে মনোৰঞ্জন যোগাইছে সুমি বৰাই ইমান দিনে কৰিব পৰা নাছিলো মই পলাই ক'তো থকা নাই মই লুকাই আছিলো অকণমান মই পলাই থকা নাই লুকাইহে আছিলো ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান মই কান্দিব বিচৰা নাছিলোঁ চকু পানী ওলাই গৈছে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈ আছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ এডিআৰৰ কাৰণে পঢ়াৰ প্ৰস্তুতি চলাইছে একাংশই তাৰ মাজতে কোনোবাই কৈছে এতিয়া এনেকুৱা প্ৰশ্নও আহিব পাৰে পলাই থকা আৰু লুকাই থকাৰ মাজৰ পাৰ্থক্য লিখা এজনৰ উত্তৰ পলাই থাকিলে পুলিচে বিচাৰি পায় আৰু লুকাই থাকিলে পুলিচে বিচাৰি নাপায় পিছে বহুতেই কৈছে সুমি বিশালৰ কাহিনী প্ৰায় সেই এইবোৰ এৰি এতিয়া কামত ধৰিবৰ হ'ল তাৰ মাজতে কোনোবাৰ আকৌ টিপ্পনী পলাই থকা নাছিলো লুকাই আছিলো নামৰ নৃত্য নাটিকাখনিহে ইতিমধ্যে সমাদৰ লাভ কৰিছে অসমবাসী দৰ্শকৰ মাজত অসম আৰক্ষীৰ মাজত পাতি লোৱা ভাইটি নামৰ নাটকখনৰো অচিৰে জবনিকা পৰিব সুমিক গ্ৰেপ্তাৰৰ পিছতে সুমি তাৰ্কিকৰ ফটো আপলোড কৰি সম্পূৰ্ণ নাটকীয় মেজাজত আৰক্ষী সঞ্চালক প্ৰধানে টুইট কৰিলে তেওঁলোকৰ খেল শেষ হ'ল বৃহস্পতিবাৰে ডিব্ৰুগড় আৰক্ষীয়ে সুমিক চমজি লোৱাৰ সময়তো থানাত উপস্থিত হৈ সকলোৱে সমস্তৰে চিঞৰি উঠিল এয়া নাটক নাটক ইফালে আৰক্ষীৰ জেৰাত সুমিয়ে কৈছে হেনো বিশালৰ ব্যৱসায়ৰ বিষয়ে তাই একো নাজানে বিশালৰ পাৰ্চেলিয়া কোম্পানীৰ মুকলিৰ সময়ত 3 লাখ টকীয়া বেগ 2.5 লাখ টকাৰ বেল্ট মাৰি সাজি কাচি নাচি থকা বেচেৰী সুমিয়ে হেনো একো নাজানে স্বামীক এৰি বিশালৰ লগত একেলগে ডুবাই ফুৰি অহাৰ পিছতো বেচেৰীয়ে একো নাজানে আয়ৈ দেখি ইফালে সুমি বৰাই আত্মসমৰ্পণ কৰিলে নে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ডিব্ৰুগড় আৰক্ষীৰ আজব ভাষ্য খোদ আৰক্ষী অধীক্ষকে নাজানে হেনো এয়া আত্মসমৰ্পণ নে গ্ৰেপ্তাৰ সাংবাদিকৰ আগত তদন্ত কৰি ক'লে তদন্তৰ পিছতহে ক'ব পাৰিব এয়া আত্মসমৰ্পণ নে গ্ৰেপ্তাৰ
যদি আরক্ষী না জানে আনে আর কি জানিব। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ইমান দিনে পড়িব পড়া নাছিল, মই পলাই কতো থাকা নাই, মই লুকাই আছিল অকণমান। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।